নেজানি অকমান ইংলিশ আর হিন্দি ভালকে অকমান জানিলে তেও ভাবিব নোৱাৰে যে হি যে লিডার মানে গৰক গগৈ অসমীয়া কব নোৱাৰে নেকি নোৱাৰে ডিফিনিটলি আপোনালোকে নিজে চাওকচোন আজি দুদিন আগত ভালকে আপোনালোকে ভিডিওগ্রাফিটো ভিডিও রেকর্ডিংটো চাওক এই মাটির কথা কৈ থাকোতে তেও কি কি ভাষা প্রয়োগ কৰিছে অকন আপোনালোকে চাওকচোন মই কব না লাগে ভালকে অসমীয়া ভাষা শিকিল অসমৰ মানুহৰ সমস্যা তেতিয়া বুজি পাব যোনে গাঁৱৰ মানুহ গাঁৱৰ গোন্ধ নাজানে যোনে গোটেই বছৰ সোণৰ চামুচত থাকিলে গোটেই জীৱন তেওঁলোকে বাহিৰত বিদেশত কটালে সেইবিলাক মানুহে অসমৰ কি সমস্যা বুজি পাব আমাৰ মুখ্যমন্ত্ৰীক দেখিছে ভাল বেয়া ইয়াতে আছে বানপানী হৈছিল ক'ত আছিল গৌৰৱ গগৈ বিপদ হৈছিল ক'ত গৌৰৱ গগৈ আছিল কোনদিনা গৌৰৱ গগৈক আমি দেখিছিলোঁ মোৰ এতিয়াও মনত আছে গৌৰৱ গগৈ আমি অহাৰ 20 বছৰ পিছত গৌৰৱ গগৈ আহিছে একমাত্ৰ ডাইনেষ্টি পলিটিক্স আৰু সেইটোৱে কংগ্ৰেছে বিচাৰে যে তরুণ গগৈর লেখিয়াকে মুখ্যমন্ত্রী হওয়ার সপোন দেখিছে এইবিলাক একেবারে মিছা কথা কথা কব জানিলে ভালকে ইংরাজি কব জানিলে লিডার হব নোৱাৰে অসমীয়ার সংজ্ঞা এতিয়াও তেওঁ বহুত কথা নাজানে মতা মাছ মাইকী মাছের কথা আপনাদের দেখিছে আৰু গিফটত পোৱা এইটো এমপিটো এইটো এনেকুৱা নহয় তরুণ গগৈ সেই সময়ত পিতৃ মুখ্যমন্ত্রী আছিল কারণে তেওঁ গিফটত এই পদটো পাইছে আৰু এনেকুৱা গিফটত পোৱা এমপি অসমৰ ৰাইজক নেলাগে মানে গৌৰৱ গগৈ লিডাৰ নহয় নেকি একেবাৰে লিডাৰ নহয় গিফটত পোৱা আমি 25 বছৰ ৰাজনীতি কৰিছোঁ ঠেকা খুন্দা খাই আমি এযোৰ পাইছোঁ তেওঁ কি পাইছে সোণৰ চামুচত ভাত খাইছে মেক্সিমাম ইণ্ডিয়াৰ বাহিৰত আছে আৰু তেওঁ এজানি অকণমান ইংলিছ আৰু হিন্দী ভালকে অকণমান জানিলে তেওঁ ভাবিব নোৱাৰে যে হি যে লিডাৰ মানে গৌৰৱ গগৈ অসমীয়া কব নোৱাৰে নেকি নোৱাৰে ডিফিনিটলি আপোনালোকে নিজে চাওকচোন আজি দুদিন আগত ভালকে আপোনালোকে ভিডিঅ'গ্ৰাফিটো ভিডিঅ' ৰেকৰ্ডিংটো চাওক এই মাটির কথা কৈ থাকোতে তেওঁ কি কি ভাষা প্রয়োগ কৰিছে অকন আপোনালোকে চাওকচোন মই কব না লাগে ভালকে অসমীয়া ভাষা শিকিল অসমৰ মানুহৰ সমস্যা তেতিয়া বুজি পাব যোনে গাঁৱৰ মানুহ গাঁৱৰ গোন্ধ নাজানে যোনে গোটেই বছৰ সোণৰ চামুচত থাকিলে গোটেই জীৱন তেওঁলোকে বাহিৰত বিদেশত কটালে সেইবিলাক মানুহে অসমৰ কি সমস্যা বুজি পাব আমাৰ মুখ্যমন্ত্ৰীক দেখিছে ভাল বেয়া ইয়াতে আছে বানপানী হৈছিল ক'ত আছিল গৌৰৱ গগৈ বিপদ হৈছিল ক'ত গৌৰৱ গগৈ আছিল কোনদিনা গৌৰৱ গগৈক আমি দেখিছিলোঁ মোৰ এতিয়াও মনত আছে গৌৰৱ গগৈ আমি অহাৰ 20 বছৰ পিছত গৌৰৱ গগৈ আহিছে একমাত্ৰ ডাইনেষ্টি পলিটিক্স আৰু সেইটোৱে কংগ্ৰেছে বিচাৰে যে তরুণ গগৈর লেখিয়াকে মুখ্যমন্ত্রী হওয়ার সপোন দেখিছে এইবিলাক একেবারে মিছা কথা কথা কব জানিলে ভালকে ইংরাজি কব জানিলে লিডার হব নোৱাৰে অসমীয়ার সংজ্ঞা এতিয়াও তেওঁ বহুত কথা নাজানে মতা মাছ মাইকী মাছের কথা আপনাদের দেখিছে আৰু গিফটত পোৱা এইটো এমপিটো এইটো এনেকুৱা নহয় তরুণ গগৈ সেই সময়ত পিতৃ মুখ্যমন্ত্রী আছিল কারণে তেওঁ গিফটত এই পদটো পাইছে আৰু এনেকুৱা গিফটত পোৱা এমপি অসমৰ ৰাইজক নেলাগে মানে গৌৰৱ গগৈ লিডাৰ নহয় নেকি একেবাৰে লিডাৰ নহয় গিফটত পোৱা আমি 25 বছৰ ৰাজনীতি কৰিছোঁ ঠেকা খুন্দা খাই আমি এযোৰ পাইছোঁ তেওঁ কি পাইছে সোণৰ চামুচত ভাত খাইছে মেক্সিমাম ইণ্ডিয়াৰ বাহিৰত আছে আৰু তেওঁ